পানী পৰা ঘৰত নিশা কটাইছিল তেওঁ এসাজ খাই আনসাজলৈ চিন্তা কৰিব লগা হৈছিল তেওঁ বাৰীৰ বাঁহ বিক্ৰী কৰিছিল জাগিৰোদৰ কাগজ কলত কিন্তু সাহস আৰু একাগ্ৰতাৰ বলত বৰ্তমান তেওঁ এজন সফল ব্যৱসায়ী 12,000 টকাৰে আলু পিঁয়াজৰ ব্যৱসায় আৰম্ভ কৰি বৰ্তমান তেওঁ কোটি টকীয়া ব্যৱসায়ী কোন এজন সফল ব্যৱসায়ী কোনে কেনেকৈ দ্ৰুপদ ৰূপে আগুৱাই গৈছে সফলতাৰ জখলাত সবিশেষ আমাৰ বিশেষ অনুষ্ঠান মন পজিটিভ কোভিড নেগেটিভত মন পজিটিভ কোভিড নেগেটিভ মই বৰ্তমান উপস্থিত হৈছোঁ লক্ষীমপুৰ এজন ব্যৱসায়ীৰ ওচৰত যিগৰাকী ব্যৱসায়ীয়ে ইতিমধ্যে তেখেতৰ ব্যৱসায়ৰ জৰিয়তে ইতিমধ্যে নিজৰ লগতে যথেষ্ট সংখ্যক নিবনুৱা যুৱক যুৱতী ইতিমধ্যে সংস্থাপন দিছে আৰু তেখেতৰ বিষয়ে আমি জানিম ঈশান নিউজৰ দৰ্শকসকলক জনাম তেখেত হৈছে লক্ষীমপুৰ জিলাৰ হাৰমতিৰ মিণ্টু বৰুৱা ডাঙৰীয়া তেখেতে এই উন্নতি জখলাৰ কেনেকৈ ইয়াত এইখিনি পালেহি সকলোখিনি আমাৰ ঈশান নিউজৰ দৰ্শকসকলক জনাব পোনে পোনে মই তেখেতৰ পৰা জানিব বিচাৰিম আপোনাক ঈশান নিউজলৈ স্বাগতম জনাইছোঁ ধন্যবাদ মই আপোনালোকক স্বাগতম জনালোঁ হয় আপোনাৰ ঈশান নিউজৰ যি মন পজিটিভ কোভিড নেগেটিভ এই অনুষ্ঠানৰ জৰিয়তে আপোনাৰ পৰা এটা কথা জানিব বিচাৰোঁ আপুনি যিহেতু এই আলু পিঁয়াজৰ ব্যৱসায় কৰিছে এই ব্যৱসায় আৰম্ভণি কৰোঁ বুলি আপোনাৰ মনলৈ ভাৱটো কেনেকৈ আহিলে নহয় এই ব্যৱসায়টো যেতিয়া আমি ব্যৱসায়টোত সোমাইছোঁ তেতিয়া এই ব্যৱসায়টো দেখিছোঁ আমাৰ বিহাৰ ইউপি ছাইডৰ মানুহে বিশেষকৈ কৰিছে আৰু বেংগলৰ মানুহে তেতিয়া মই ভাবিলোঁ আমি অসমীয়া যুৱক হিচাপে এই ব্যৱসায়টো কৰা ভাল হ'ব নেকি বুলি মনতে ভাবি মই এই ব্যৱসায়টোত সোমালোঁ তেতিয়াৰপৰা মই 88ৰ পৰা আৰম্ভ কৰিছোঁ মোটামুটি 88ৰ পৰা আৰম্ভ কৰি মই 90 চনৰ পৰা বিশেষভাৱে গুৰুত্ব দি এই ব্যৱসায়টো আৰম্ভ কৰিছোঁ আচলতে আমি ইয়াতে খাই ইয়াতে জনম হৈ ইয়াতে ব্যৱসায়টো কৰিব নোৱাৰিলে আমি ক'ত কৰিম গতিকে আমি মন পুতি হৈ কাম কৰিছোঁ আৰু ব্যৱসায়টো মই তেতিয়াৰপৰাই আৰম্ভ কৰিছোঁ প্ৰায় আপুনি 30-32 বছৰ এই আলু পিঁয়াজৰ ব্যৱসায় কৰি উন্নতি জখলাই যথেষ্টখিনি উপকৃত হৈছে গতিকে আপোনাৰ এইখিনি ব্যৱসায়ৰ মূল আহিলা শক্তি আপুনি কি বুলি ক'ব নাই নাই আহিলা শক্তি মইতো বৰ দুখীয়া ঘৰৰ ল'ৰা আছিলে মইতো পানীপৰা ঘৰত থকা ল'ৰা আছিলোঁ বহুত কষ্ট কৰি মই ব্যৱসায়টো আৰম্ভ কৰিছোঁ তেতিয়া মই বাৰী বাঁহ কাটি মই জাগিৰোডত বিক্ৰী কৰিছিলোঁ জাগিৰোড পেপাৰ মিলত বিক্ৰী কৰি মই যিকেইটা 12,000 টকা প্ৰফিট পাইছিলোঁ সেই প্ৰফিটটোৱে মই এই ব্যৱসায়টো আৰম্ভ কৰিলোঁ সৰুকৈ আৰম্ভ কৰি লাহে লাহে মই ব্যৱসায়টো বহল কৰি দি এতিয়া বৰ্তমান পজিশ্যন পাইছোঁহি এটা কথা ক'ব লাগিব তেখেতে বাৰী বাঁহ বিক্ৰী কৰি মুঠতে যি জাগিৰোডৰ কাগজ মিল আছিলে সেই মিলত বিক্ৰী কৰি তেখেতে 12,000 টকা পাইছিলে আৰু সেই 12,000 টকাৰ পৰা তেখেতে এই যি ব্যৱসায় আলু পিঁয়াজকে ধৰি যি ব্যৱসায় আৰম্ভ কৰিছে এটা সুন্দৰ ব্যৱসায় যি অন্যান্য দেশৰ প্ৰান্তৰ মানুহখিনি আমাৰ অসমত আহি ব্যৱসায় আৰম্ভ কৰে এজন অসমীয়া ব্যক্তি হিচাপে তেখেতে যিটো ব্যৱসায় আৰম্ভ কৰিলে ইতিমধ্যে যথেষ্ট উন্নতি জখলা আগবাঢ়ি গৈছে তেখেতৰ আৰু কথা জানিবলৈ চেষ্টা কৰিম আপুনি এই যে 12,000 টকা প্ৰথম মূলধনে আপুনি ব্যৱসায় আৰম্ভ কৰিছে আপুনি কেনেকুৱা ধৰণৰ সমস্যা এতিয়া মোৰ সমস্যা বহুত আছিলে মোৰ দেউতা 83 ঢুকাইছে তেতিয়া মই মেট্ৰিক পৰীক্ষা দিয়া নাছিলোঁ তেতিয়া মই দেউতা ঢুকোৱা 3 মাহৰ পিছত মই মেট্ৰিক পৰীক্ষা দিছোঁ দিয়াৰ পিছত দেখিলোঁ ঘৰৰ অৱস্থা একেবাৰে বেয়া 3জনী ভণ্টি আছিলে এটা ভাইটি আছিলে পঢ়াৰ দায়িত্ব মই নিজে ল'বলগীয়া হ'ল সিহঁতক পঢ়োৱা শুনোৱাই মই ভাইটিহঁতক এম এ পাছ কৰালোঁ সি এতিয়া কলেজত কৰে খেৰাচকাট কলেজত কৰে ভণ্টি দুজনীয়ে বি এ পাছ কৰি বি এ বি টি দিলে ভণ্টিকেইজনীয়ে এতিয়া মানে অৱস্থা পাতি ভালেই সিহঁতিও নিজৰ ঘৰ সংসাৰ কৰি খাই আছে ভাইটিও অৱস্থা ভাল এতিয়া আমি মোটামুটি আমাৰ ফেমিলিটো মোটামুটি সুখী বুলিয়ে ক'ব পাৰি আৰু ব্যৱসায়টো কৰোঁতে বহুত সমস্যা থাকে যিবোৰ সমস্যা ধৰক আমি ক'বলৈ কিছুমান কথা ক'বলৈ অসুবিধা হয় আমাক ধৰক আমাৰ সমাজখনত কিছুমান মানে কেৰুণ থাকে এই কেৰুণবিলাক থকাৰ কাৰণে আমাৰ অসমীয়া ল'ৰাবোৰে আগবাঢ়ি যোৱাত বিশেষভাৱে সফলতা লাভ নকৰে অসমীয়া ল'ৰাবোৰে দেখোঁ আজিকালি ধৰক পঢ়া শুনা কৰাৰ পিছত তেওঁলোকে নিজকে কয় মই আমি নিবনুৱা শিক্ষিত নিবনুৱা আৰে পঢ়া শুনাৰ পিছত নিবনুৱা কেনেকৈ হ'ল তেওঁ বনোৱাহে হ'ল তেওঁ কৰ্ম উপযোগী হ'ল তেওঁ কাম কৰা আগ্ৰহেৰে কাম কৰিলে নিশ্চয় সফলতা পাব সফলতা পাব ঘৰত বহি থাকিলে সফলতা নাপায় সফলতা পাবলৈ হ'লে কষ্ট কৰিব লাগিব সততা লাগিব দৃঢ়তা লাগিব আৰু একাগ্ৰতা লাগিব তেতিয়া নিশ্চয় সফলতা আহিব জীৱনত সফলতা নিজে অহা বস্তু নহয় সফলতা আহিব কষ্ট কৰিলে সফলতা আহিব এটা কথা ক'ব লাগিব আপুনি যিহেতু 12,000 টকা প্ৰথম প্ৰাৰম্ভিক ব্যৱসায় আৰম্ভ কৰিছিলে সেই 12,000 টকা আপোনাৰ প্ৰথম পৰ্যায়ৰ প্ৰফিট কিমান হৈছিলে
বাৰ তেনেকৈ হিচাপটো নহয়, 12,000 টকা মই ব্যৱসায়টো লগালোঁ। লগাই মই ডেইলি মাল আনি আছোঁ, বেচি আছোঁ, তেনেকৈ ব্যৱসায়টো লাহে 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 প্ৰগ্ৰেছ হয়। এতিয়া বৰ্তমান পজিশ্যনটো মই পাইছোঁহি। এতিয়া ধৰক মই নাচিকৰ পৰা বিলাহী আনো, নাচিকৰ পৰা পিঁয়াজ আনো, ইন্দোৰৰ পৰা পিঁয়াজ আনো, বেংগল ৱেষ্ট বেংগলৰ পৰা মই আলু আনো, এনেধৰণে ব্যৱসায়টো কৰি আছোঁ। এটা ব্যৱসায় আৰম্ভ কৰোঁতে প্ৰাৰম্ভিকতে কি কি মানে দিশটো আমি চালি যাই চাব লাগে আপোনাৰ ব্যৱসায়িক লাইনত? ব্যৱসায় লাইনত লেনদেনটো প্ৰথম কথা, আৰু স্বভাৱটো লাগিব, চৰিত্ৰটো লাগিব, আৰু সততাটো অত্যন্ত প্ৰয়োজন। আৰু আপুনি মিছা কথাটো ব্যৱসায়ত চলে, কিন্তু অত্যন্ত মিছা কথা চলিলেও ব্যৱসায়টো নচলে। গতিকে ব্যৱসায় সততাৰ প্ৰয়োজন আছে, সততাৰ প্ৰয়োজন আছে, সততাৰে ব্যৱসায়টো আৰম্ভ কৰিব লাগিব। আপুনি বজাৰখন দখল কৰাৰ ক্ষেত্ৰত কি কি দিশ আপুনি সামৰি লৈছে, কি কি দিশ সামৰি লৈ আপুনি বজাৰখন দখল কৰিবলৈ চেষ্টা কৰিছে? বজাৰ দখল কৰিবলৈ হ'লে প্ৰথম কম্পিটিশ্যন, ধৰক আমাক মাল দিয়া মানুহৰ লগত যিটো কম্পিটিশ্যন কৰিব লাগে, সেই কম্পিটিশ্যনৰ কৰিলে আপুনি বজাৰটো দখল হ'ব। বজাৰটো দখল, কোনোবাই যদি 800 টকাত আলু দিছে, মই যদি 970 টকাত 780 টকাত দিব পাৰোঁ, তেনে বজাৰটো অট'মেটিক তেনেকৈ দখলত আহিব, তেনেধৰণেই আহিছে বজাৰ দখল। হয়, ইতিমধ্যে মিণ্টু বৰুৱা ডাঙৰীয়াই ব্যক্ত কৰিছে যে বজাৰ দখল কৰিবলৈ তাৰ কাৰণে সৎ হ'ব লাগে, মন কাকো ঠগিব নাপায়, মিছা কথা ক'ব লাগে, কিন্তু মিছা কথা কোৱাৰ ক্ষেত্ৰত যিখিনি প্ৰয়োজনীয় সেইখিনিয়ে ক'ব লাগে, ইতিমধ্যে তেখেতে আমাক ব্যক্ত কৰিছে। মই তেখেতৰ পৰা এটা কথা জানিবলৈ বিচাৰিম, যি বৰ্তমান যিসকল শিক্ষিত যুৱক যুৱতী আছে তেওঁলোকৰ ব্যৱসায়ৰ কাৰণে বা তেওঁলোক বাহিৰলৈ নগৈ ইয়াতে কিবা এটা কৰিব কাৰণে কি আপুনি? আমাৰ শিক্ষিত নিবনুৱাসকল যদি ব্যৱসায়লৈ ওলাই আহে আমি খুব আনন্দিত হওঁ, কাৰণ এইটো ব্যৱসায়ত বাহিৰৰ মানুহে বিশেষকৈ কৰে। আমি যিটো ব্যৱসায় কৰোঁ সেইটো ধৰক আমাৰ অসমীয়া ল'ৰাই খুব কম কৰে, গতিকে মই অসমীয়া যুৱকসকলক এই ব্যৱসায়টো কৰিবলৈ আহ্বান জনাইছোঁ, কাৰণ এইটো ব্যৱসায়ত লাভজনক ব্যৱসায়, এইটো কোনো লছ নহয়। তেওঁলোক ওলাই আহক, ব্যৱসায়টো কেনেধৰণে কৰিব লাগে শিকাই বুজাই আমি দিবলৈ আমি ৰাজি আছোঁ, কিন্তু এই ব্যৱসায়টোত লাভজনক ব্যৱসায় কৰিব লাগে, সকলোকে মই আহ্বান জনাইছোঁ। আৰু আমাৰ শিক্ষিত নিবনুৱা যুৱকসকলে আজিকালি চাকৰিৰ পিছত দৌৰে, চাকৰিৰ পিছত মই আচলতে দৌৰিবলৈ মই নকওঁ, শিক্ষা লৈছে যেতিয়া, শিক্ষা অকল চাকৰিৰ কাৰণে নহয়, শিক্ষাটো ব্যৱসায়ৰ কাৰণে ব্যৱহাৰ কৰক। আচলতে শিক্ষাই যেনেকৈ জ্ঞান নহয়, ব্যৱসায় উপাৰ্জন নহয়, ব্যৱসায়টো সততাৰে কৰক। আহক, আপোনালোকে আমাৰ লগত পৰামৰ্শ কৰি ব্যৱসায়টো আৰম্ভ কৰক, চাওঁচোন কি হয়। এটা কথা ক'ব লাগিব, আজিকালি একাংশ যুৱক যুৱতী বহিঃৰাজ্যলৈ গমন কৰিছে, যেনে হায়দৰাবাদ, গুজৰাট আদি কৰি বিভিন্ন স্থানলৈ গমন কৰিছে, কিন্তু অসমত থাকিও ব্যৱসায় কৰি আপোনাৰ জৰিয়তে, আপোনাৰ এটা উদাহৰণ, উৎকৃষ্ট উদাহৰণ, অসমত থাকিও পইচা ঘটাৰ এটা ৰাস্তা আছে, তাৰপিছতো তেওঁলোক বাহিৰলৈ যোৱাৰ অৰ্থ কিবা থাকে জানো? মানে মই আচৰিত পাওঁ, আজি ধৰক আমি যিটো ব্যৱসায় কৰোঁ এইটো একদম সৰু ধৰণৰ পৰা আৰম্ভ কৰিব পাৰে। আজি মই হাৰমতিতে মই দেখিছোঁ, আচলতে আমাৰ হাৰমতিত 90% মানুহে, মুছলিম মানুহে এই ব্যৱসায়টো কৰে, আৰু অসমীয়া 10% মানুহে এই ব্যৱসায়টো কৰে। যদি আমাৰ হাৰমতি বজাৰত ধৰক মুছলিম মানুহ খুব কম আছে, এই আমাৰ অঞ্চলৰ পৰা যদি গোটেই মানুহখিনি ওলাই আহি এই ব্যৱসায়টো আৰম্ভ কৰে, তেতিয়া অত্যন্ত নিজৰ আৰ্থিকভাৱেই সবল হ'ব, আৰ্থিকভাৱে সবল হ'লে নিজৰ সবল হ'ব, সমাজখন আমাৰ ভাল হ'ব, আমাৰ জাতিটোৰ ভাল হ'ব, আমাৰ দেশখনৰ ভাল হ'ব। গতিকে আহকচোন, ওলাই আহক, ব্যৱসায়টো আৰম্ভ কৰক, আপোনালোকে কৰক, আমি দিহা পৰামৰ্শ দি আগবঢ়াই নিয়াত আমি সহায় সহযোগিতা নিশ্চয় কৰিম, কিয় নকৰিম? আমাৰ ল'ৰা এটা ব্যৱসায় কৰিবলৈ গ'লে দেখি পৰামৰ্শ লাগিব, সেইখিনি মই আমি নিশ্চয় দিম। দেখা গৈছে আপোনাৰ হাৰমতি আপোনাৰ নিজৰ গৃহৰ অঞ্চলতে যথেষ্ট বৰ্তমান যুৱকে নিজেই কৃষি বিপ্লৱৰ সূচনা কৰিছে, হয়তো বজাৰত দাম নাপায়, নাপালেও কিন্তু যথেষ্ট খেতি বাতি কৰি বা আপুনিও যথেষ্ট কৰা আমি দেখিছিলোঁ, আগতেও কৰিছে, এতিয়াও কৰিছে, আপোনাৰ নেমু বাগান আছে, কিবা যথেষ্টখিনি আমি গম পাইছোঁ আছে। গতিকে এটা হাৰমতি অঞ্চলটোৱে, মেৰবিল অঞ্চলটোৱে এটা উৎকৃষ্ট উদাহৰণ বৰ্তমান যুৱক প্ৰজন্মৰ কাৰণে যে ইয়াত খেতি বাতি কৰি ইয়াতে ধন ঘটিব পাৰে। হয় নহয়, খেতিটো প্ৰথম মই আৰম্ভ কৰিছিলোঁ ইয়াত, হয় মই 12 বছৰ খেতি কৰিলোঁ, তাৰপিছত ৰাইজে দেখি মোৰ খেতিখিনি চাই চাই ৰাইজে তাতে শিকি পেলাই খেতি আৰম্ভ কৰিলে, আৰু যেতিয়া ৰাইজে কৰিবলৈ আৰম্ভ কৰিলে মই খেতিটো এৰি দিলোঁ। এতিয়া ৰাইজে আমাৰ অসমীয়া যুৱকসকলে যিটো খেতি কৰে আমি আহ্বান জনাইছোঁ, আৰু কৰক, 12 মাহে কৰক, কিন্তু তেওঁলোকে 3 মাহ কৰি এৰি দিয়ে, কিন্তু 12 মাহ কৰা ইয়াত মাটি আছে, 12 মাহ কৰক, নিশ্চয় আমি খাৰুপেটীয়া আৰু নগাঁৱৰ পৰা আমি মাল আনিব নালাগে, আমাৰ ইয়াতেই পূৰণ হ'ব, যিটো অভাৱ আছে, সেই চব্জি যিটো অভাৱ আছে সেইটো ইয়াতে পূৰণ হ'ব, খেতিটো যদি ভালকৈ যুৱকসকলে কৰে ইয়াতে পূৰণ হ'ব, আমি ভাল পাইছোঁ, আমাৰ এটা কৃষি বিপ্লৱ আৰম্ভ হৈছে হাৰমতিৰে, কৃষি বিপ্লৱটোৱে আমাৰ ভৱিষ্যত প্ৰজন্মক আগবঢ়াই নিয়াত সহায় কৰিব, নিশ্চয় সহায় কৰিব। আজি আমাৰ মেৰবিলৰ যিমানখিনি যুৱক আছে 90% মানুহে
যুবকে খেতি করে 90% যুবকে খেতি করে আর এই বজারখন বিক্রি করে উপার্জন করে আমি সুখী আমি সেইখিন যুবক সুখী আর আমি উৎসাহ উদ্দীপনা দিম সহায় সহযোগিতা করো আমার দিহা পরামর্শ লয় আমি নিশ্চয় দিও এটা কথা আপনার জানি বিচার বর্তমান যুব প্রজন্ম কর্মবিমুখ হওয়া দেখা গেছে নাকি কর্মর প্রতি অনীহা সৃষ্টি হয়েছে নাকি মনে আজিকালি যুবক ধরক এটা সব কথা কবলে অসুবিধা হয় আজি প্রজন্মই মেক্সিমাম যুবকক দেখো ইজিমনি বিচারে ইজিমনি বিচার কারণে আমার সমাজখন কিছু বিশৃঙ্খলার সৃষ্টি হয়েছে ইজিমনিটি আসলে যে ধরনের বিচারিছে তে ধরনের হব নালাগে এটু হওয়াটো আমার জাতির বাবে শুভ লক্ষণ নহয় আমার জাতিটো অর্থনৈতিকভাবে সবল হলে আমি জাতিটো সবল হব আমি যদি অর্থনৈতিকভাবে সবল হব নোৱাৰো নিজে প্রতিষ্ঠিত হব নোৱাৰো তেতিয়া আমার জাতিটোৰ কারণে আমি রাস্তাত চিৰবাখ কৰি আমার লাভ নাই আমি প্রত্যেকজন যুবক ওলাই আহিব লাগিব আমি অর্থনৈতিকভাবে সবল হব লাগিব তাৰপিছত আমার জাতিটো অটোমেটিক সবল হব গতি মই আহ্বান জানাইছো অসমীয়া যুবকসকলে শিক্ষা গ্রহণ কৰিছে শিক্ষা প্রয়োগ করব নিশ্চয় জ্ঞান পাব হয় ইতিমধ্যে আপনার যে ব্যবসায় আলু পেঁয়াজ ব্যবসায় জড়িয়ে আপনার যথেষ্ট উপকৃত হয়েছে আপনার এই ব্যবসায় আনত সফলতার আনত কোন কোন আছে সকলের বিষয়ে আপনি কি কব সফলতার বিষয়ে মোট মিসেস আছে আর মো দোকানের কর্মচারীখিন আছে এইখিন মানে সফলতা পাইছো সফলতা আসলে জীবন কষ্ট করলে নিশ্চয় সফলতা পাওয়া যায় মানুষে কষ্ট করব লাগবে কষ্ট করলে সুখ আর শান্তি বিচারি পাব যদি মানুষের ঘরের ভিতর সুমায় এনে সময় নষ্ট করে তেতিয়া সুখ শান্তি আর বিচারি নাপায় কষ্ট জীবনত করব লাগবে বহুত কষ্ট ময়ও কৈছো যে কষ্ট আসলে আজি বর্ণনা করার অসুবিধা হব চকু পানি টুকি এসময় মানে ভাত খাইছিলো গতি সফলতা করব কারণে কষ্ট করব লাগবে জীবনত কষ্ট করলে সফলতা নিশ্চয় পাব এটা কথা কব লাগবে আপনার যে 30-35 বছরিয়া ব্যবসায় জীবনত আপনার বহুতো ঘাট প্রতিঘাতর সম্মুখীন হয়েছে তার ভিতর আপনার স্মরণীয় কেটামান ঘটনা যা ঈশান নিউজ দর্শকের এই ব্যবসায়টা করবে ঘাট প্রতিঘাত বহুত হয়েছে মানুষে মোক ইটিগুমো করেছে এই এই পাচলি ব্যাপারী মানে ভাবিছো যে হয় মানে পাচলিয়ে ব্যাপারী মানে কোনো প্রতিবাদ করা নাই মানে মূর কাম করে গেছো একাগ্রতায় করে গেছো ধৈর্য সহকারে করে গেছো আর জীবনত মানে আসলতে অত্যন্ত দুঃখ লগা এটা কথা যেটি হল মই ট্রাকর হুডত বহি পেলাই মই শিলং পাইছো ট্রাকর পিছফালে হুই হুই মই জাগি খারুপিটে পাইছো তারপর মাল আনি মই ইয়াত বিক্রি করেছো দিনত আকো রাতি মই যাও এনে ধরনের কমসে কম মই 5 বছর কষ্ট করলো রাতে যাও দিনত আহি বেছো আকো রাতে যাও এনে ধরনের 5 বছর মই কষ্ট করেছো কষ্ট কলে কষ্ট কথা কলে মানে গোটেই দিনটো লাগিব তথাপিতো জীবনের উল্লেখযোগ্য ঘটনা হল যে মই ট্রাকর পিছফালে হুডত বহি পেলাই মই শিলং গৈ পাইছো তারপর বস্তু কিনে দিনত আকো রাতে রাতে আহি ইয়াত বিক্রি করেছো করে আকো মই রাতে গৈছো যেতিয়া আপনার ব্যবসায় মানে শাক পাচলির ব্যবসায় বলে আপনার রাইজে মানুষ কিছু ট্রেকিং করে সেই মুহূর্তে আপনার প্রতি কি কেনেকুৱা অনুভব হয় দুঃখ নালাগে তেতিয়া মই ভাবো যে হয় মানুষখিনিয়ে ঠিকই কৈছে মই শাক পাচলি ব্যাপারী কিন্তু মানুষখিনিয়ে আসলে মোক উৎসাহ উদ্দীপনায় দিব লাগে ট্রেকিং করাটো আসলে মোৰ কাৰণে গ্রহণযোগ্য নহয় তথাপিতো মই গ্রহণ করে লৈছো ঠিকই আছে মানুষের এটা কাক কব মানুষে যেটা কৈছে যেটা কবলে দিছো গতি মানুষের প্রতি মোক খুব নাই মানুষে কোৱা কথাখিনি কবই কাক আপনি মানা করে রাখব গতি আজি সমাজখন এজনক আগবাই নিব কারণে যেখিন দিয়া পরামর্শ সমাজখানে দিব লাগে সেইখিন দিয়াটো সমাজখানের কর্তব্য সেইখিন দিলে আমার যুবসকলে আজি এনে ধরনের মানে ব্যবসায় ক্ষেত্রে আমি ভাবো যে ব্যবসায় ক্ষেত্রে মারোয়ারিসকলে আগবা কিন্তু আমার অসমীয়া যুবসকলে ব্যবসায় করবলে ওলাই আহকসন এটাও সময় আছে পিছপুরি থাকিব নালাগে আহক মারোয়ারি তারপর ইয়াত ব্যবসায় করে আছে গেলামালের ধরে গেলামাল ব্যবসায় তো এটা মেক্সিমাম মারোয়ারি হাততে আছে গতি আপনাদের ওলাই আহকসন এটা হয়েছে বহুত এটাতো বহুত হয়েছে আপনার ওলাই হোক ব্যবসায় করব ব্যবসায় করলে আপনি অটোমেটিক গোটেই বস্তুটা বুঝি পাব ব্যবসায় যেটা আরম্ভ করব তো অল্প পুঁজি লাগিব তারপর আপনার অটোমেটিক আপনার চ্যানেলব পাই গেলে আপনার পুঁজির প্রয়োজন নহয় বিশেষ মানে লেনদেনের উপরতে আপনি মালখিনি পাব আপনি ব্যবসায় করা টান কথা নয় ইজি কথা গতি একাগ্রতা লাগবে সাহস একাগ্রতা আর ধৈর্য লাগবে আপনি নিশ্চয় সফলতা পাব
এটা কথা আপোনাৰ পৰা জানিব বিচাৰো, যিহেতু আপোনাৰ ব্যৱসায়টো কৰিবলৈ আমাৰ বাকী লেনদেনৰ কথা কৈছোঁ, বিশেষকৈ আপুনি ধৰক এতিয়া খাৰুপেটীয়া বা বেংগলৰ পৰা আলু পিঁয়াজ আনিবলগীয়া হয়, সেই ক্ষেত্ৰত হয়তো আপোনাৰ এক ট্ৰাক আপোনালৈ আলু পঠিয়াই, বাকী কথা কৈছোঁ, সেইটো গভীৰ বিশ্বাসৰ মাজত চলে। সেই সন্দৰ্ভত আমাৰ একাংশ অসমীয়া বদনাম আছে যে অসমীয়া ব্যৱসায়ীয়ে সেইটো কৰিব নোৱাৰাৰ ক্ষেত্ৰতে তেওঁলোকৰ ব্যৱসায়টো মাৰ খায়। এই ক্ষেত্ৰত আপোনাক কি ক'ব? প্ৰথম অৱস্থাত আমাৰো হৈছিলে অসমীয়া ব্যৱসায়ী হিচাপে, আমাক ধৰক মাৰোৱাৰীৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰ্মাৱলম্বী লোকসকলে আমাক মাল দিবলৈ টান পাইছিলে যে এই অসমীয়া ল'ৰা এইটো পইচা খাই দিব, গতিকে ইয়াক মাল দি লাভ নাই। তেতিয়া আমি লেনদেন কৰি আজি 35 বছৰ লেনদেন কৰি যে পালোঁ, তেতিয়া আমি আমাৰ ওপৰত সম্পূৰ্ণ বিশ্বাস হ'ল তেওঁলোকে মাল দিয়ে, মাল বেছি আমি সম্পূৰ্ণ পইচাটো একাউণ্টত দিওঁ তেওঁলোকক। এনেধৰণে ব্যৱসায়টো চলি আছে, একাউণ্টত পইচাটো দিলেই হ'ল সময়মতে। আৰু মই এগাড়ী মাল আনি বেচিলোঁ, তাৰপিছত পিছৰ গাড়ী আনিবৰ কাৰণেতো পইচা পঠাবই লাগিব, পইচা নপঠালেতো মোক মাল নিদিব ন, সেইটোৱে কথা। লেনদেনৰ ওপৰতে ব্যৱসায়টো চলে। আপোনাৰ ব্যৱসায়টো মূলতঃ মানে অৰুণাচলৰ মানে চুবুৰীয়াৰে যে অৰুণাচলক লৈ নিশ্চিতভাৱে অৰুণাচল চলে, আৰু আমাৰ লোকেলটো চলে অৰুণাচলত বিশেষ চলে। অৰুণাচল এতিয়া আজিকালি ইটানগৰ নাহৰলগুণ খুব কম যায়, পাছিঘাট যায়, ইংকং বাছাৰ এই চাইডটোত বেছি যায়, পালিং জিৰো এইটো চাইডলৈ বেছি যায়। একেবাৰে শেষৰ প্ৰশ্নটোলৈ আহিছোঁ আমি ঈশান নিউজৰ দৰ্শকসকলৰ, যে আমি আজি অনুষ্ঠানটো অনুষ্ঠিত কৰিছিলোঁ তেখেতৰ পৰা আমি এজন সফল ব্যৱসায়ী, যিগৰাকী ব্যৱসায়ী অসমীয়া সফল ব্যৱসায়ী লখিমপুৰ জিলাৰ হাৰমতী, যিগৰাকী সফল ব্যৱসায়ীয়ে বিগত প্ৰায় 30-35 বছৰে একাগ্ৰতাৰে ব্যৱসায় কৰি কৰি মাত্ৰ 12,000 টকা যি নেকি তেখেতৰ বাৰী বাঁহজোপা বিক্ৰী কৰি, নগাঁও কাগজকলৰ বাৰী বাঁহজোপা বিক্ৰী কৰি তেখেতে যি 12,000 টকা পাইছিলে, তাৰ মূলধন লৈ তেখেতে যি আলু পিঁয়াজৰ ব্যৱসায় আৰম্ভ কৰিলে, সেই 12,000 টকা 1988-90 চনৰ পৰা আজি 2001 চনত তেখেত হয়তো কোটিপতি। আৰু তেখেতেই নহয়, কেৱল তেখেতৰ লগতে যথেষ্ট সংখ্যক নিবনুৱাকো তেখেতে সংস্থাপিত কৰিছে, যথেষ্ট ব্যৱসায়ী তেখেতৰ জৰিয়তে অন্য তেখেতসকলেও ব্যৱসায় কৰিছে, অৰুণাচলৰ বিভিন্ন অঞ্চললৈ গৈছে। আমাৰ শেষ প্ৰশ্নটো আমি বিচাৰিছোঁ তেখেতৰ পৰা জানিবলৈ, আপোনাৰ এই সম্পূৰ্ণ ব্যৱসায়ৰ প্ৰথম আৰু আপুনি যি সফলভাৱে 30-35 বছৰ আপুনি যি ব্যৱসায় সফলভাৱে কৰি আছে, শেষত আপুনি কাক ধন্যবাদ জ্ঞাপন কৰিব? শেষত মই সমাজখনকে ধন্যবাদ দিব লাগিব, যিখন সমাজত থাকি মই ব্যৱসায়টো কৰিছোঁ, সেইকাৰণে ধন্যবাদৰ পাত্ৰ মোৰ সমাজখন, সমাজখনক মই ধন্যবাদ দিব লাগিব। আৰু কথা হ'ল কি, আমাৰ সমাজখনত বিশৃংখলা বহুত আছে, এইটো আচলতে কৰিব নালাগে। এখন আমি উন্নত সমাজ হিচাপে এইখিনি কৰাটো ভুল হৈছে বুলি মই উপলব্ধি কৰোঁ, কাৰণ তেওঁলোকৰ শিক্ষিত হৈ এখন মুৰ্গী ফাৰ্ম খুলিছে বা গাহৰি ফাৰ্ম খুলিছে, তেওঁলোকক উৎসাহ উদ্দীপনা দিব লাগে ৰাইজে। এইটো সমাজৰ পৰা এঘৰীয়া কৰাৰ যিটো ছিষ্টেম মই আজি দেখি আছোঁ, কেইদিনমানৰ পৰা নিউজত ওলাইছে, এইবোৰ কথাই আচলতে যুৱকসকলক উৎসাহিত নকৰে, নিৰুৎসাহ কৰে। সেইকাৰণে মই সমাজখনলৈ আহ্বান জনাইছোঁ যাতে আপোনালোকে এইটো কাম নকৰিব যিটো কামে সেই নিবনুৱা যুৱকজনৰ জীৱনটোৰ কাৰণে বিপদ মাতি নানিব, এটা সম্পদ হিচাপে আপোনালোকে সম্পদ হিচাপে লৈ যুৱকজনক আগবাঢ়ি যাবলৈ আপোনালোকে উৎসাহ উদ্দীপনা দিয়ক। সেয়ে মই সকলো ৰাইজক আহ্বান জনাইছোঁ যাতে আপোনালোকে যিটো কাম কৰিলে যুৱকজনৰ জীৱনটো ধ্বংস হয় সেইটো কাম নকৰক, আপোনালোকে উৎসাহ উদ্দীপনা দিয়ক, যুৱকজনক আগবঢ়াই নিয়া বা আমাৰ সমাজখনক আগবঢ়াই নিয়াত অৰিহণা যোগাওক। নিশ্চিতভাৱে এয়া তেখেতে যথেষ্ট সুন্দৰ কথা ক'লে, সমাজখনৰ প্ৰতি এটা তেখেতে বক্তব্য আগবঢ়াইছে যে সমাজখনে যিসকল যুৱক নৱপ্ৰজন্ম যুৱকে গাহৰি ফাৰ্ম বা মুৰ্গী ফাৰ্ম ব্ৰইলাৰ ফাৰ্ম খুলিছে, তেওঁলোকক সমাজৰ পৰা বহিষ্কাৰ নকৰি তেওঁলোকক আদৰে আঁকোৱালি আনক, সেইসকলৰ লগত আৰু যথেষ্ট সংখ্যক যুৱক আগবাঢ়ি আহিব ব্যৱসায় কৰিবলৈ, আৰু তাৰ জৰিয়তে বহিৰাজ্যলৈ তেখেতলোকে গমন কৰাৰ পৰা বিৰত থাকিব। অসমতে টকা ঘটাৰ যথেষ্ট স্থল আছে, সেই স্থলটো যাতে আমাৰ সমাজখনে ধ্বংস নকৰে। আৰু এজন সফল ব্যৱসায়ী মিণ্টু বৰুৱা ডাঙৰীয়াই যিখিনি তেখেতৰ এই 30-35 বছৰ যিখিনি অৰিহণা দিলে, তেখেতে যেনেধৰণে আগবাঢ়ি গ'ল, তেখেতৰ লগতে যথেষ্ট সংখ্যক নিবনুৱাই সংস্থাপিত হ'ল, গতিকে তেখেতৰ এজন আমি তেখেতৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ। ধন্যবাদ।